আজি প্ৰশাসনক কৈ দিছো, বহুত হল গুণ্ডামী, বহুত গুণ্ডামী হল, হব পাৰো আমি দুখীয়া, আমি তহঁতৰ গোলাম নহয়। নমস্কাৰ, ৰিমটত লৈ আহিছো আন এক খবৰ। পুনৰ এবাৰ শিৱসাগৰ ৰাজপথত শৃংখল চৰিহাৰ গৰ্জন। এইবাৰ অনিৰ্দিষ্ট কাললৈ বন্ধ থাকিব শিৱসাগৰত অনা অসমীয়া বহিৰাগত বনিয়াৰ দোকান পোহাৰ। এইবাৰ আমি স্পষ্ট ৰূপত কৈ দিছো, যদি আমাক পুনৰবাৰ ইয়াত কোনোবাই মাৰে আমাৰ খিলঞ্জীয়া মানুহক, এইবাৰ উল্টাই পিটা হ'ব। আমাৰ ছোৱালীক কোনোবাই ইয়াত অৰ্ধ উলংগ কৰিব আৰু আমি ঘৰত সোমাই বহি থাকিম, এইবাৰ চিধা পিটন দিয়া হ'ব যদি আৰু আমাৰ গাত হাত তুলিবলৈ হয়, একদম স্পষ্ট কথা। প্ৰতিবাদৰ মাজতে এই ঘোষণা শৃংখল চলিহাৰ সলনি হ'ব শিৱসাগৰ নগৰৰ মাজমজিয়াত থকা মাৰোৱাৰী পট্টিৰ নাম। আৰু আজি শিৱসাগৰ জনগণে এটা সিদ্ধান্ত লওক, কিহৰ মাৰোৱাৰী পট্টি, কোনোবা অসমীয়া শ্বহীদৰ নামত সেই ঠাইখিনি শিৱসাগৰ। 7 দিনৰ ভিতৰত মাৰোৱাৰী পট্টিৰ নাম সলনি কৰক, আমাৰ শ্বহীদৰ নামত। পট্টুৰ নাম অসমৰ বৰেণ্য ব্যক্তিৰ নামেৰে ৰখাৰ দাবী কৰা হৈছে। জ্যোতিপ্ৰসাদ আগৰৱালাৰ নামেৰে এই পট্টুৱা ৰখাৰ দাবী উত্থাপন কৰিছে প্ৰতিবাদকাৰীয়ে। আৰু অনিৰ্দিষ্ট কাললৈ শিৱসাগৰৰ বহিৰাগত যিসমূহ দোকান পোহাৰ আছে সেয়া সকলো বন্ধ ঘোষণা কৰা হৈছে। শৃংখল চলিহাৰ লগতে কেইবাটাও বিল আছে থানাৰ লগতে কেইবাটাও জনগোষ্ঠীয় সংগঠনে অংশগ্ৰহণ কৰিছিল এই প্ৰতিবাদী কাৰ্যসূচীত, য'ত শৃংখল চলিহাই হুংকাৰ দিছে 7 দিনৰ ভিতৰত 1 লাখ খিলঞ্জীয়াই পুনৰ শিৱসাগৰ কপাব। লগতে যি জনগোষ্ঠীয় জাতি কি কয় যিসমূহ 30টাকৈ জনগোষ্ঠীয় 16 তাৰিখৰ দিনটোত কেইবাটাও সিদ্ধান্ত লৈছিল সেই সিদ্ধান্ত বাহাল থাকিব বুলি কোৱা হৈছে। লগতে যি মাৰোৱাৰী পট্টি নামেৰে জনাজাত শিৱসাগৰৰ সেই সমগ্ৰ অঞ্চলটো অন্য অসমীয়া লোকৰ নামেৰে নামাকৰণ কৰা হ'ব আৰু তাৰ বাবে পৌৰ নিগমক স্মাৰক পত্ৰ প্ৰদান কৰিব প্ৰতিবাদকাৰীয়ে। তাৰ বাবে 7টা দিনৰ সময় বান্ধি দিয়া হৈছে আৰু এইধৰণে আৰক্ষী প্ৰশাসনৰ সৈতে তৰ্কযুদ্ধত লিপ্ত হয় প্ৰতিবাদকাৰী। বেৰিকেড বান্ধি দিয়া হৈছে যিসমূহ অনা অসমীয়া দোকান আছে, যিসমূহ বহিৰাগত বনিয়াৰ দোকান আছে, সেই দোকানসমূহৰ সন্মুখত বেৰিকেড বান্ধি দিয়া হৈছে আৰু পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ এইধৰণে আৰক্ষীৰ উচ্চ পদস্থ বিষয়া উপস্থিত হৈছিল সেই স্থানত। আৰু তাৰ মাজতে প্ৰতিবাদকাৰীয়ে কেইবাটাও হুংকাৰ দিয়া দেখিবলৈ পোৱা গৈছে। এই সন্দৰ্ভত শৃংখল চলিহাৰ ভাষ্য আছে আমাৰ হাতত। প্ৰতিবাদস্থলীত কি ধৰণে মন্তব্য কৰিছে শৃংখল চলিহাই, ভাষ্য আগবঢ়াইছো। এইবাৰ আমি স্পষ্ট ৰূপত কৈ দিছো, যদি আমাক পুনৰবাৰ ইয়াত কোনোবাই মাৰে আমাৰ খিলঞ্জীয়া মানুহক, এইবাৰ উল্টাই পিটা হ'ব। আমাৰ ছোৱালীক কোনোবাই ইয়াত অৰ্ধ উলংগ কৰিব আৰু আমি ঘৰত সোমাই বহি থাকিম, এইবাৰ চিধা পিটন দিয়া হ'ব যদি আৰু আমাৰ গাত হাত তুলিবলৈ হয়, একদম স্পষ্ট কথা। ধন্যবাদ।